আৰু বন্ধকাল দুদিন আগত বিশাল বন্ধ কৰি দিছিলে পুলিচে মাছ নিপিন্ধা কাৰণে কিন্তু এতিয়া আকৌ খুলিছে বন্ধকাল বন্ধুসকল সেইকাৰণে ছাবস্ক্ৰাইবাৰ কেইটামান আছিল হ'ব লাগে ঐ দেবাশিষ বৰ বুলি চিঞৰিলে দেয়াৰ ছাবস্ক্ৰাইবাৰ বুলি চিঞৰিলে আৰু দেয়াৰ আৰু বন্ধুসকল দেখালোঁ বহুতখিনি পূজা ৰাতি ভালকৈ দেখাওঁ কাৰণ ভিডিঅ' সোমাই মেলি নেক্সট ভিডিঅ'টোত আৰু ইয়াত দেখা পাইছে এইখন হৈছে চাৰি নম্বৰখন পূজা আমাৰ ঘৰৰ পৰা আহি থাকোঁ একদম মানে পূজা লাগি গৈছে বন্ধুসকল আৰু বন্ধুসকল এইখন দেখা পাইছে সেইখন বহুত ডাঙৰকৈ পাতে আমাৰ ইয়াতে বিশ্বনাথ চাৰিআলি আমবাৰীত কিন্তু এইবাৰ অলপ পেণ্ডেলটো ইমান এটা ভাল দেখা নাই কিন্তু আগৰ বছৰ বহুত ধুনীয়া বনাইছিলে বন্ধুসকল দেখালোঁ আপোনালোকে এইটো পেণ্ডেলো আৰু ব'লক যেতিয়া আগলৈ যাওঁ আৰু বন্ধুসকল চাইকেল চলাই আহি থাকোঁতে ছাবস্ক্ৰাইবাৰ পাই যাওঁ সেই বহুত ভাল লাগে বন্ধুসকল আগত দেখাইছিলোঁ আপোনালোকক আৰু আকৌ এটা পাই গ'লোঁ ছাবস্ক্ৰাইবাৰ এইখনতে সেইটো ভিডিঅ' কৰা নহ'ল বাৰু কেমেৰা বন্ধ আছিলে আৰু মানে মাতিব আপোনালোকে পালে সঁচাই বহুত ভাল লাগে অকণমান ফেমাছ আছে আছে লাগে আৰু আৰু বন্ধুসকল ভিডিঅ' কৰোঁতে খুব চায় সেই মানুহে বৰ চাই থাকক অলপ অলপ লাজ লাগে বাৰু বাপ্পা আজি বহুত ভিৰ আহিছে বন্ধুসকল আগত আৰু ভিৰ আহিছিলে আগত ধুনীয়া বজাৰ এখন আছিলে ডেইলি বজাৰ আপোনালোকে দেখুৱাবই নোৱাৰিলোঁ ভিৰ হ'ব ইমানে ভিৰ আহিছে নহয় বন্ধুসকল এইকেইটাই ঘূৰি ঘূৰি চাই গৈছে পূৰা লগ পাই আছোঁ বুলি গম পাইছোঁ চাই মাত এটা দিলে বাৰু বন্ধুসকল পানী ভাল পাৰ হৈ আহিলোঁ এতিয়া পাৰ হৈ ঘাটৰ ৰোড যেটো ঘাটৰ ৰোড গৈ আছোঁ বন্ধুসকল বন্ধুসকল বিশ্বনাথ ঘাট পাইছোঁহি আৰু ইয়াত দেখা পাইছে পূজা ইয়াতো পতা হৈছে সেইকাৰণে ল'ৰা এটা মোক মাতিছিল বন্ধুসকল অকণমান আগত ৰখোঁ ব'লক চাহ জেগাত বন্ধুসকল মোৰ ছাবস্ক্ৰাইবাৰে হয় মোৰ মাতিছে এফালে সেইদিন আহিলে সোমাবলৈ কৈছিল মই এফালে হাঁহৰ ডিম নিবলৈ আহিছোঁ একবাৰ ফোন মাৰি দিছোঁ বন্ধুসকল আহিছিলোঁ এতিয়া ঘাটলৈ আপোনালোকৰ অকণমান ৰাস্তাত আহি থাকোঁতে মোক কৈছিলে যে মোৰ দুজনমান ছাবস্ক্ৰাইবাৰ দাদা আছে আৰু এইফালে দাদাহঁত আছে ভাল লাগিছে লগ পাই কেনেকুৱা লাগিছে আজি তোমালোকে ভাল লাগিছে তোমাক লগ পাম পাম বুলি ভাবি আছিলোঁ আমাৰ দেৱৰাজে আমাক কৈ থাকে তোমাৰ কথা আৰু ভিডিঅ'বিলাক পাই থাকোঁ আৰু এনেকৈ আগুৱাই যোৱা বনোৱা ভাল ভিডিঅ' বনাইছা আৰু নেক্সট যেতিয়া ৰাইডত যাবা ক'বা আমিও যাম হয় নিশ্চয় আৰু তোমালোকে মোৰ ভিডিঅ' কেনেকৈ পালা মানে প্ৰথম কেনেকৈ আহিলে তোমালোকৰ মোবাইলত ইউটিউব চালোঁ তাৰপিছত দেৱাশিষ বুলি আহিলে লগৰ অংকুৰে কৈছিলে তাৰপিছত মই চালোঁ তোমাৰ ভিডিঅ' চালোঁ তোমাৰ ভিডিঅ'বোৰ বহুত ধুনীয়া ধুনীয়া লাগে বুলি ক'লে আৰু তুমি যেতিয়া ৰাইডত গৈছিলা চাইকেল ৰাইডত তেতিয়া ভিডিঅ'বিলাক বেছি মানে ফেমাছ হৈছিল তো অলপ তেতিয়াৰ পৰা আমি চাবলৈ আৰম্ভ কৰিলোঁ আৰু দেখিলোঁ যে বহুত ধুনীয়া ধুনীয়া কণ্টেণ্টত ভিডিঅ' বনাই থাকা সেইকাৰণে গতিকে চাওঁ ভাল লাগিলে আৰু ভাল ভাল ভিডিঅ' আৰু
তোমার চ্যানেল আছে হয় মোর এটা চ্যানেল আছে রিটুয়াস ব্লগ বলি সাব চ্যানেল তো মই ডেসক্রিপশনে লিংক দি দিম আর তোমার আছে মই আছে দেবরাজ ব্লগ বলি আছে হয় আর কাকা আছে আর এইফালে আছে দাদা মই ইহা তিনটা চ্যানেলৰ মই ডেসক্রিপশনে লিংক দি আপোনালোকে সবেই গৈ সাবস্ক্রাইব কৰক আর কমেন্টত গৈ লিখি দিব দেবাশিস ভিডিও চ্যানেল পাইছো বলি আর ইয়াতে মই আৰু এটা বিশেষ কামটো আছে এইফালে ডিম ললো দেখা পাইছে হাঁহৰ ডিম কিছুমান ফাৰ্মৰ কাম কৰি আছো বহুত দিন ফাৰ্মৰ ভিডিও অহা নাই মোৰ ছেকেণ্ড চেনেলটোৰ লিংকো ডেসক্রিপশনে আছে আপোনালোকে চাব তাত মই ফাৰ্মৰ ভিডিও দিম আৰু ডিম চিম ললো হাঁহৰ ডিম এতিয়া আপোনাক গৈ আছো দেখাম বলক অলপ পূজাও দিছো দেখা আছো বন্ধু বন্ধুসকল গোটেই মুখা গৈ আছে এতিয়া আৰু এজেগাত মোক মানে লৈ গৈ আছে ডিম বিচাৰি আৰু ভাল লাগিলে আহি পেলাই ইয়াতে ইফালে আছিলে দেৱৰাজৰ ঘৰ বন্ধুসকল আৰু বন্ধুসকল ৰাস্তাত আহি থাকোঁতে আৰু এজন দাদা লগ পাই গলো ছাবস্ক্ৰাইবাৰ দাদা মোৰ ভিডিঅ' চাইছে বোলে আৰু কেনে পালা মোৰ ভিডিঅ' ভিডিঅ' চাই ভাল লাগিলে ভাল লাগিছে ন অঁ আৰু ভাল লাগিলে আপোনালোকে পালে মাতিব বলক বন্ধুসকল বলক বন্ধুসকল এতিয়া গৈ থাকোঁ আৰু দাদাজনক লগ পাম এতিয়া আমাৰ ঘৰলৈ গৈ থাকে দাদাজন জাহাংগীৰা বুলি কয় জাহাংগীৰা দেখুৱাই আছো বলক উৰিক বাবা কি দেখিছে চাওক বন্ধুসকল একদম মানে ৰাস্তাই ঘাটে পাবজি হৈ গৈছে এই বন্ধুসকল চবৰে হাতে হাতে বন্ধুক বন্ধুসকল এয়া যে বন্ধুসকল হাঁহৰ ডিম বিচাৰি ঘূৰি ফুৰিছে গোটেইখন বলক আৰু বন্ধুসকল আহিলোঁ ঘাটৰ পৰা তাৰ পৰা আহি অলপ দূৰ এইফালে আহি আৰু এজন দাদা লগ পালোঁ আমাৰ ঘৰলৈ গৈ থাকে হে দাদা সেইফালে চাই দিয়ক আৰু জাহাংগীৰা এইফালে আৰু মোতকৈ বহুত বেছি ওখ সেইকাৰণে কেমেৰাটো একদম ওখকৈ ৰাখিব লাগে আছে বন্ধুসকল তাৰপিছত কি ক'ব কেনেকুৱা লাগিছে আজি ভালে লাগিছে আহিছে আমাৰ ঘৰত দেৱাশিষে ফুৰিবলৈ বহুত দিন ধৰি কৈ আছে আহিম আহিম বুলি অহা নাই হয় আজি আহিছে এইফালে ঘাটত মাতিছো আজি আহিছে ভালে লাগিছে হয় আৰু আপোনাৰ চেনেল এটা আছে কি নাম চেনেলটোৰ বন্ধুসকল বহুত বেছি ভাল লাগিলে ইমানখিনি ছাবস্ক্রাইবাৰ বাপৰে মই ভবা নাছিলো ইমান যে ছাবস্ক্রাইবাৰ আছে এটা ল'ৰাই মাতিছিল মোক মাত্ৰ তাৰ ঘৰৰ ওচৰত বহুত ছাবস্ক্রাইবাৰ আছে মোৰ ভিডিঅ' চোৱা চবেই মোৰ লগত ফটো চটো উঠিছে ভাল লাগিছে বন্ধুসকল এটাও চেনেল আছে ভিডিঅ' চিডিঅ' বনাইছে সঁচাই এনেদৰে আপোনালোকে মোক মৰম চেনেল দি যাওক যাতে আৰু জীৱনত আগবাঢ়ি যাব পাৰোঁ আৰু ভাল ভাল কাম কৰি যাম বন্ধুসকল এয়া চাওক মানুহে ঘূৰি চাই আছে ভিডিঅ' কৰি আছোঁ চাই থাকক আৰু বন্ধুসকল সিহঁতকৰ পৰা যেতিয়া আহিছিলোঁ তেতিয়াও ৰাস্তাত ছাবস্ক্রাইবাৰ পাইছিলোঁ দাদা এজন আপোনালোকক দেখুৱাইছিলোঁ দেখা পাইছিলে আকৌ ঘৰৰ পৰা আহোঁতেও ছাবস্ক্রাইবাৰ পাইছিলোঁ সঁচাই মই বুজাব নোৱাৰিম বন্ধুসকল কি হৈ গ'ল মোৰ জীৱন ইমান মানুহ ছাবস্ক্রাইবাৰ লগ পাইছোঁ আৰু তাতে দাদাটো ঘৰলৈ আহিলোঁ দাদাটো বাৰু যেনিবা ইউটিউবৰ চিনাকি বুলি নহয় আমাৰ ঘৰতে মিস্ত্ৰী কাম কৰিছিল ভাল দাদাটো ইয়াতে ভাত পানী খুৱাই পঠিয়ালে সিহঁতৰ ঘৰতো ভাত পানী খুৱাই পঠিয়াবলৈ ধৰিছিলে ছাবস্ক্রাইবাৰটো ঘৰত কিন্তু নাখালোঁ বহুত জোৰ কৰিছিলে আৰু ইয়াতো নাখাওঁ বুলি কৈছিলোঁ কিন্তু জোৰ জবাস কৰি খোৱালে ভালেই লাগিলে আৰু বলক বন্ধুসকল এতিয়া গৈছে এতিয়া আৰু এটা নিমন্ত্ৰণ আছে আপোনালোকে মই ভিডিঅ'ত কৈ থাকোঁ মুন্নাদা বিশ্বনাথ প্লেছৰ মুন্নাদাৰ ঘৰতো এতিয়া পূজাৰ নিমন্ত্ৰণ এটা আছে মুন্নাদাই চাই আছে দেই ধন্যবাদ আপোনাৰ নামটো লৈ দিছোঁ আৰু বন্ধুসকল মুন্নাদাৰ ঘৰত এতিয়া পোলাও বনাইছে পোলাও আৰু মুন্নাদাই মই মানে চাৰিআলিত দোকানো দিয়াৰ কথা আছিল দুৰ্গা পূজাত আপোনালোকৰ পুলিচে দিব নিদিলে চাৰ্টিফিকেট নাই হেৰিয়াৰ ভেকচিনৰ চাৰ্টিফিকেট লাগে সেইটো কাৰণে দোকান দিয়া নহ'লে বন্ধুসকল ব'লক মুন্নাদাৰ ঘৰতে পোলাও মাৰিম আজি এয়া পেটডালো ভৰি গ'ল নহয় ইয়াতে ভাত পানী খাই দিলোঁ তেওঁ খাব লাগিব নিমন্ত্ৰণটো ৰক্ষা কৰিব লাগিব ব'লক বন্ধুসকল গৈ থাকোঁ তেনেহ'লে ইয়াত আছে মুৰ্গী ঐশ্বৰী চৰি হাঁহৰ ডিম বন্ধুসকল কালেকশ্যন কৰি দিলোঁ বন্ধুসকল হাঁহৰ ডিম উৰি বাবা আৰু বন্ধুসকল নহয় নহয় অ' বন্ধুসকল সঁচাই মানুহে মোক পাগল বুলি ভাবি ৰাস্তাত ভিডিঅ' বনাই বনাই আহোঁতে যিডাল জছত দি আছো নহয় মানুহে সঁচাই পাগল বুলি ভাবে এতিয়া আৰু বন্ধুসকল ৰাস্তাত আহি আছিলোঁ এইফালে পানী ভাল চেণ্টাৰ পাৰ হ'লোঁ ইয়াত আহি আকৌ এজন দাদা ছাবস্ক্রাইবাৰ দাদা লগ পালোঁ এইফালে দেখা পাইছে বন্ধুসকল আৰু কেনেকুৱা লাগে ভিডিঅ' চাই মোৰ ভালে লাগে তোমাৰ ভিডিঅ' চাই তুমি আৰু আগবাঢ়ি যোৱা মই তাৰে কামনা কৰোঁ তোমাক মই ভাইটি বুলি চিনাকি দিব বিচাৰোঁ কাৰণ তুমি সৰু নিজৰ বুলি ভাইটি বুলি তোমাক চিনাকি দিছোঁ মই আৰু আগবাঢ়ি যোৱা তুমি মই ভিডিঅ' কিমান দিনৰ পৰা চাই আছা ভিডিঅ' মই তোমাক চাই আছোঁ আজি 20 দিনমান হৈছে তেতিয়াৰ পৰা ভিডিঅ' চাই আছোঁ অঁ হয় ভাল লাগিলে সঁচাকৈ এনেকৈ ৰাস্তা ঘাটে বহুত ছাবস্ক্রাইবাৰ লগ পাইছোঁ আজি সঁচাই বুজাব নোৱাৰে মোৰ ভিডিঅ' চোৱা মানুহ লগ পাই গৈছোঁ বন্ধুসকল দেখা পাইছে সঁচাই বহুত বেছি ভাল লাগে আৰু দাদা এটা চেনেল আছে মই ডেছক্ৰিপশ্যনৰ লিংকটো দি দিম আপোনালোকে চাব ছাবস্ক্রাইব কৰি দিব বন্ধুসকল জোফাল ফালিছোঁ এতিয়া পুৰা স্পীড মানে কি মানে বহুত দেৰি হৈছে আজি ৰাস্তাত বহুত ছাবস্ক্রাইবাৰ পাইছোঁতো ভালো লাগে কিন্তু দেৰি হৈছে বহুত এতিয়া দেখা পাইছে এটা কেটলি এটা আনিলোঁ ইলেক্ট্ৰিক কেটলি পূজা বুলি আৰু এইফালেতো ডিম আছে বলক
আৰু বনকল বলক মানে আজি ভিডিওটো মানে সমাপ্ত কৰি দিলো ৰাতি দৃশ্য ভিডিও এটা আহি আছে পূজাৰ ভিডিও ধামাকা ব্লগ এটা চাব আপোনাক চাব একদম নাপাহিব আৰু যদি ভিডিওটো ভাল লাগিলে লাইক থাক মানে সাবস্ক্রাইব কৰি দিলে নাপাহিব আৰু এটা নতুন ভিডিও মাজে লগ পাবলৈ আজি ৰৈছোঁ বাই বাই জয় আই অসম জগ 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 পূজা সকলোকে